হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে সহজতে বনাব পৰা এবিধ মিঠাই ৰেচিপি লৈ আহিছোঁ। ঘৰতে থকা একেবাৰে কম বস্তুৰে আৰু খুব কম সময়তে আপোনালোকে এই মিঠাইবিধ বনাব পাৰিব। আৰু ব্ৰেডেৰে বনোৱা এই মিঠাই ৰেচিপিটো এবাৰ বনালে আপোনালোকে এই মিঠাইটো প্ৰায়ে বনাই খাবলৈ বিচাৰিব। আশা কৰোঁ আপোনালোকে আজিৰ এই মিঠাই ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজি মিঠাই ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই প্ৰথমতে 5খনমান ব্ৰেড লৈছোঁ। আজি মিঠাই ৰেচিপিটো মই এই ব্ৰেড ব্যৱহাৰ কৰি বনাম। এই ব্ৰেডখিনি এতিয়া আগতে কাটি ল'ব লাগিব। প্ৰথমতে ব্ৰেডখনৰ চাৰিওটা ফাল ছুৰী এখনেৰে কাটি গুচাই ল'ম। আপোনালোকে ইয়াতে প্ৰয়োজন অনুসৰি ব্ৰেড অলপ বেছি বা কম পৰিমাণত ল'ব পাৰে। এতিয়া ব্ৰেডখন চাৰিওটা ভাগত ভাগ কৰি কাটি ল'ম। এইদৰে কাটোতে এইখিনি সমান ভাগত কাটি ল'ব লাগিব। এয়া চাওক, ব্ৰেডৰ টুকুৰাখিনি মই একে সমান জোখত কাটি ল'লোঁ। এইখিনি মই গোটেইখিনি ব্ৰেড একে জোখত কাটি লৈছোঁ। এইফালে এয়া মই কেইটামান কাজু লৈছোঁ। কাজুখিনি টুকুৰা টুকুৰি কৰি ভাঙি লৈছোঁ। এইখিনি এতিয়া মিহিকৈ এবাৰ গুড়ি কৰি খুন্দি ল'ম। এয়া চাওক, কাজুখিনি অলপ মিহিকৈ খুন্দি ল'লোঁ। এইখিনি কিন্তু খুব বেছি মিহি নহ'লেও হ'ব। এতিয়া এয়া প্লেট এখনত কাজুৰ গুড়িখিনি দি ল'লোঁ। এয়া 6 চামুচমান পাউডাৰ গাখীৰ দি লৈছোঁ। এয়া 2 চামুচ গুড়ি কৰি লোৱা চেনি দি ল'লোঁ। আৰু এতিয়া এয়া অলপ গৰম কৰি লোৱা গাখীৰ লৈছোঁ। এইখিনি অলপ অলপকৈ ইয়াতে দি ল'ম। গাখীৰৰ এই মিশ্ৰণটো এতিয়া লাহে লাহে ভালদৰে মিলাই ল'ম। ইয়াতে আপোনালোকে কাজুৰ সলনি শুকান নাৰিকলৰ গুড়ি অলপ দি ল'বও পাৰে। আৰু কেঁচা নাৰিকল থাকিলে চেনিৰ লগত অলপ ভাজি লৈ ব্যৱহাৰ কৰিবও পাৰে। তেতিয়া কাজু নিদিলেও হ'ব। এই মিশ্ৰণটো মই আজি মিঠাইটোত পুৰ হিচাপে ব্যৱহাৰ কৰিম। এই মিশ্ৰণটো বনাওঁতে গাখীৰখিনি অলপ অলপকৈ দি মিলাব লাগে, নহ'লে পুৰখিনি বেছি পনীয়া হৈ যাব পাৰে। এয়া চাওক, মিঠাইৰ পুৰখিনি মই বনাই ল'লোঁ। এইখিনি ভালদৰে মিহি হৈ পৰিছে। এইখিনি কিন্তু এনেকৈ অলপ ডাঠকৈ বনাই ল'ব লাগিব। এই মিশ্ৰণটো এতিয়া থৈ দিম। অলপ সময় পিছত এইখিনি আৰু অলপ ডাঠ হৈ পৰিব। এতিয়া কেৰাহী এটাত আধা কাপ চেনি দি ল'লোঁ। আৰু এই আধা কাপ পানী দি লৈছোঁ। এইখিনি এতিয়া উতলি আহিব দিম। এয়া 2টা ইলাচি দি ল'লোঁ। চেনিখিনি এতিয়া ভালদৰে গলি যোৱালৈ এইখিনি উতলিব দিম। গেছৰ জুইটো অলপ কমাই থৈছোঁ। চেনি চিৰাপটো অলপ ডাঠ হৈ অহালৈ এইখিনি উতলাই ল'ব লাগিব। এয়া চিৰাপখিনি 2 মিনিটমান উতলাই ল'লোঁ। এইখিনি আগতকৈ ডাঠ হৈ আহিছে। এয়া চিৰাপটো আঙুলিৰে চুলে অলপ তেলৰ দৰে আঠা আঠা হৈ আহিছে। চিৰাপটো এনেকুৱা হ'লেই হৈ যাব। খুব বেছি ডাঠ হোৱালৈ চিৰাপখিনি উতলাই থাকিব নালাগে। গেছটো অফ কৰি দিছোঁ। এইখিনি এতিয়া থৈ দিম। এইফালে কেৰাহী এটাত ৰিফাইন তেল অলপ গৰম কৰি লৈছোঁ। তেলখিনি গেছৰ জুইটো কমাই অলপ ঠাণ্ডা কৰি লৈছোঁ। এতিয়া আগতে কাটি থোৱা ব্ৰেডৰ টুকুৰাখিনি অলপ অলপকৈ তেলত দি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। এইখিনি দুইটা ফালে ওলোটাই ওলোটাই দি ভাজি ল'ব লাগিব। ব্ৰেডৰ টুকুৰা কিন্তু তেলত সোনকালে ৰঙচুৱা হৈ আহে। সেইবাবে এইখিনি লগে লগে ওলোটাই দি ভাজি ল'ব লাগিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ। আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। মাত্ৰ 1 মিনিটমানৰ ভিতৰতে এইখিনি ভাজা হৈয়ে যায়। ব্ৰেডৰ টুকুৰাখিনি এতিয়া তেলৰ পৰা উঠাই ল'ম। এনেকৈ গোটেইখিনি ব্ৰেডৰ টুকুৰা ভাজি ল'ব লাগিব। এয়া মই গোটেইখিনি ব্ৰেডৰ টুকুৰা ভাজি ল'লোঁ। চাওক, ব্ৰেডৰ টুকুৰাখিনি চাৰিওফালে ধুনীয়া ৰঙচুৱাকৈ ভাজি লৈছোঁ। এইখিনি বঢ়িয়া মচমচীয়া হৈ আছে। এতিয়া এই চেনিৰ চিৰাপখিনি লৈছোঁ। ইলাচিকেইটা এয়া উঠাই দিছোঁ। এই চিৰাপখিনি এতিয়া কুহুমীয়া হৈ আছে। এয়া ব্ৰেডৰ ভাজি লোৱা টুকুৰাখিনি চিৰাপখিনিত অলপ অলপকৈ দি ল'ম। ব্ৰেডৰ টুকুৰাখিনি কিন্তু চিৰাপটোত বেছি সময় ভিজাই থ'ব নালাগে। মাত্ৰ চিৰাপখিনি ব্ৰেডৰ টুকুৰাখিনিত ভালকৈ লাগি ধৰিলেই হৈ যাব। এইখিনি হৈ গৈছে। ব্ৰেডৰ টুকুৰাখিনি এতিয়া প্লেট এখনত উঠাই ল'ম। এনেকৈ ব্ৰেডৰ টুকুৰাখিনি চিৰাপত দি ল'ব লাগিব। এয়া চেনি চিৰাপত দিয়া ব্ৰেডৰ টুকুৰাখিনি লৈ লৈছোঁ। এতিয়া আমি মিঠাইখিনি বনাই ল'ম। এয়া এটুকুৰা ব্ৰেডৰ টুকুৰাৰ ওপৰত অলপ অলপ গাখীৰৰ পুৰ দি ল'ম। গাখীৰৰ পুৰখিনি দেখিছেনে? ঠাণ্ডা হোৱাৰ পিছত আৰু অলপ ডাঠ হৈ পৰিছে। এইখিনি চাৰিওফালে অলপ বহলাই দি লৈছোঁ। এতিয়া আৰু এটুকুৰা ব্ৰেডৰ টুকুৰা পুৰখিনিৰ ওপৰত লগাই দি লৈছোঁ। আৰু চাওক, এনেকৈ মই মিঠাইটো বনাই ল'লোঁ।
খুব সহজতে এই মিঠাইটো বনাব পৰা যায়। এয়া মই গোটেইখিনি মিঠাই বনাই ল'লোঁ। খুব সহজতে আৰু কম সময়তে এই মিঠাইবিধ বনাব পৰা যায় আৰু খাবলৈও এই মিঠাইটো খুব ধুনীয়া ক্ৰিমি ৰসাল আৰু সোৱাদ লগা হয়। আপোনালোকে যদি আগতে এই মিঠাইটো বনোৱা নাই এবাৰ এইদৰে নিশ্চয় বনাই চাব পাৰে। তেনেহ'লে আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।